Hello guys, Assalamualaikum. I hope all are good and fit. I am also fine for grace of Allah. So today I am at Sumaya's house. I will discuss some important vocabulary, English vocabulary with Sumaya. তো বন্ধুসকল আজি আমি সুমায়াৰ লগত কিছুমান ইংৰাজী vocabulary ডিসকাস কৰিম আৰু প্ৰথমতে আমি সুমায়াক প্ৰশ্ন কৰিম যে সুমায়া তুমি তো সদায় কৈ থকা মই ভাত খাও মই বজাৰলৈ যাম মোৰ ইংলিশটো কি তুমি কোৱাচোন মোৰ ইংলিশটো কি মোৰ ইংলিশটো হল আই বুজি পাইছা আই মানে মই ঠিক আছে বুজি পোৱা নাই তাৰ পিছত কৈছো যে সুমায়া এতিয়া কোৱাচোন যে তুমি তোমাৰ এই ধুনিয়া মুখখন যে আছে বগা বগা এই বগা মুখখনৰ ইংলিশ কি কোৱাচোন এই মুখখনৰ ইংলিশ কি মুখখনৰ ইংলিশ মাউথ মানে মুখমণ্ডল বুজি পাইছা তাৰ পিছত কথাটো হল যে তোমাৰ যে নাকটো আছে নাকৰ ইংলিশটো কি ক'ব পাৰিবা নোছ মানে নাক অলপ ডাঙৰকৈ ক'বা তাৰ পিছত কথাটো হল তোমাৰ যে চকু আছে না তোমাৰ আছে না চকু বিলাকৰ ইংলিশ কি কোৱাচোন আই মানে চকু তাৰ পিছত কথাটো হল যে তোমাৰ যে ধুনিয়া দাঁতবোৰ আছে ন সেই দাঁতৰ ইংলিশটো কি ক'ব পাৰিবা টিথ মানে দাঁত টিথৰ স্পেলিংটো কোৱাচোন স্পেলিংটো কোৱাচোন বানানটো কোৱাচোন TEETH বঢ়িয়া সুমায়া বহুত ধুনীয়াকৈ উত্তৰটো দিব পাৰিছে তাৰ পিছত কথাটো হল যে তেওঁ মোৰ কলমটো লৈছে এতিয়া তেওঁৰ ইংলিশটো কি কোৱাচোন তেওঁৰ ইংলিশটো হল হি বুজি পাইছা হি আৰু তোমালোকে সকলোৱে জানাই কিতাপ পঢ়ি থাকা কিতাপৰ ইংলিশটো কি কৰিবা কিতাপৰ ইংলিশটো কি বুক কিতাপৰ ইংলিশটো হল বুক তাৰপিছততো তোমালোকে জানা যে কিতাপবোৰ তোমালোকে কিহত কৈ মানে বেগত যে লৈ যোৱা বেগটোৰ ইংলিশটো কি কৰিবা বেগটোৰ ইংলিশ হল বেগ সো গাইজ আজি ইমানখিনিয়ে পিছত আমি আকৌ নতুন কিছুমান vocabulary লৈ আহিম সুমায়াৰ লগত তো যদি সুমায়াৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে পেজটো ফলো কৰি ৰাখিব ধন্যবাদ